নমস্কাৰ। অসমৰ এগৰাকী বিশিষ্ট কবি কবিতা কোঁৱৰ অম্বেশ্বৰ চেতিয়া ফুকনৰ কথাৰে আৰু মোৰ কণ্ঠেৰে কবিতাৰ শিৰোনাম সৃষ্টি কৰোঁ আহা স্বৰ্গপুৰ। সোণোৱালী সোণাৰুৰ ফুলেৰে সজোৱা ভাষা জননীৰ সেই সাহিত্য মন্দিৰ, বুৰঞ্জীৰ পাতে পাতে জিলিকি থাকিব চিৰযুগমীয়া নাম অসমবাসীৰ। সত্য শিৱ সুন্দৰৰ পূজাৰ বেদীত জ্বলোৱা আটাই মিলি সলিতা প্ৰেমৰ, মানুহেই ভগৱান ধৰাৰ দেৱতা, বুজক জগতে এই বিৰাট হাতৰ। সাম্প্ৰদায়িকতা ভাৱ কৰি পৰিহাৰ, পোহৰ বিচাৰি আজি যোৱা আগবাঢ়ি দেখা পাবা জীৱনৰ জ্যোতি অৰুণিমা, সংস্কৃতিৰ ফুলনিৰে কুহুম কুঁৱৰী। জন্মভূমি অসমৰ শোক দুখ দূৰ, আহা সোণ সৃষ্টি কৰোঁ আমি স্বৰ্গপুৰ, আহা সোণ সৃষ্টি কৰোঁ আমি স্বৰ্গপুৰ।